পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ শৰীৰত যিকোনো কাৰণত এলাৰ্জি হয় নেকি বা খজুৱতি হয় নেকি? যদি হয় তেনেহ'লে আজিৰ ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। মই ইকবাল হোসেন, কমিউনিটি মেডিকেল চাৰ্ভিচ এণ্ড এচেঞ্চিয়েল ড্ৰাগ ট্ৰেইনাৰ। বন্ধুসকল, বহুতৰ খাদ্যবস্তু খোৱাৰ ফলত বা ডাষ্টত কাম কৰিলে, ধূলা বালুত কাম কৰিলে কেতিয়াবা শৰীৰৰ ছালত এলাৰ্জি হয়, ৰেশ হয়, কেতিয়াবা চকুত খজুৱাই থাকে, চকু ৰঙা হৈ যায়, নাকত খজুৱাই থাকে, চৰ্দি হয়, হাঁচি হয়। তেনেকুৱা কণ্ডিশ্যনত বহুতে ফাৰ্মাচীৰ পৰা বা চিকিৎসকক দেখুৱাই এলাৰ্জিৰ টেবলেট বা খজুৱতিৰ টেবলেট খায়, আৰু সেই এলাৰ্জি বা খজুৱতিৰ টেবলেট খোৱাৰ ফলত টোপনিৰ বাব আহে বা টোপনি হয়। দিনত এলাৰ্জি হ'লে সেইবিলাক টেবলেট খাব নোৱাৰে, কাৰণ টোপনি হ'লে ব্যৱসায় হওক বা চাকৰিৰ অসুবিধা হ'ব পাৰে। সেয়ে আজি মই এটা টেবলেটৰ ৰিভিউ দি আছোঁ, যিটো টেবলেট খালে এলাৰ্জি ভাল পাব, খজুৱতি ভাল পাব, কিন্তু টোপনিৰ বাব নহয় বা টোপনি নহয়। আপোনালোকে স্ক্ৰীণত ধুনীয়াকৈ দেখি আছে ব্লাকষ্টিন, আৰু এই টেবলেটত এটাই কম্পজিশ্যন দিয়া হৈছে বিলাষ্টিন 20 মিলিগ্ৰাম। এই কম্পজিশ্যনটো এণ্টি হিষ্টামিনিক হিচাপে ব্যৱহাৰ কৰা হয়, এণ্টি এলাৰ্জি হিচাপে ব্যৱহাৰ কৰা হয়, আৰু এই টেবলেটটো খোৱাৰ ফলত বিশেষ কোনো ছাইড এফেক্ট দেখা নিদিয়ে, বিশেষ কোনো ক্ষতি নকৰে। যিকোনো কাৰণত এলাৰ্জি হৈছে, শৰীৰত এলাৰ্জিক আৰ্টিক্ৰিয়া হৈছে, ৰেশ ওলাইছে বা উটবিলাক ফুলি গৈছে, ব্লাকষ্টিন টেবলেট খাব পাৰিব। ব্লাকষ্টিন টেবলেট 18 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে ডেইলি এটাকৈ, বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি এজন চিকিৎসকে ড'জটো নিৰ্ধাৰণ কৰে। ব্লাকষ্টিন টেবলেট দিনতো খাব পাৰিব, যদি বেছি এলাৰ্জি ওলায় বা শৰীৰত ৰঙা হৈ গৈছে, খজুৱতি হৈ গৈছে, যিকোনো কাৰণত ৰ'দত কাম কৰিলে, কোনোবা ঘাম বেছি ওলালে, সঘনাই এলাৰ্জি হৈ থাকে, খজুৱতি হৈ থাকে, সেইসকলেও খাব পাৰিব। 18 বছৰৰ তলৰ শিশু হওক বা ব্যক্তিসকলক এজন চিকিৎসকে বয়সৰ ওপৰত নিৰ্ভৰ কৰি, ওজনৰ ওপৰত নিৰ্ভৰ কৰি ড'জটো নিৰ্ধাৰণ কৰে। ব্লাকষ্টিন টেবলেট মাৰ্কেটত এটা ষ্টিপত 10টা টেবলেট থাকে, তাৰ মূল্য 140-150 হ'ব। মই সঠিক ক'ব নোৱাৰোঁ, কাৰণ মই ৰিভিউ দি আছোঁ, এডিচনেল চেম্পল হয়। আপোনালোকে ফাৰ্মাচীত গৈ নিশ্চয় প্ৰাইচটো গম পাব পাৰিব কিমান দাম। ব্লাকষ্টিন টেবলেট বহুত ভাল কোম্পানী, এমকুৰ কোম্পানী বনাইছে, বহুত পুৰণি কোম্পানী হয়। ব্লাকষ্টিন টেবলেট খোৱাৰ পিছত বিশেষ কোনো ছাইড এফেক্ট দেখা নিদিয়ে, সাধাৰণ ছাইড এফেক্ট দেখা দিব পাৰে, কেতিয়াবা দুৰ্বল হ'ব পাৰে বা উটবিলাক শুকাই যাব পাৰে, অশান্তিৰ বাপ কৰিব পাৰে, একেবাৰে কম সংখ্যক ব্যক্তিৰ এনেকুৱা হোৱা দেখা যায়। ব্লাকষ্টিন টেবলেট নিজে নিজে কেতিয়াও নাখাব, এজন চিকিৎসকৰ পৰামৰ্শ কৰি খাব। ব্লাকষ্টিন টেবলেটৰ ৰিভিউ এইখিনি, আশা কৰোঁ আপোনালোকে বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, নতুন হয় ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ' ইমানেই, সকলো ভালে থাকক, ধন্যবাদ।